はい。 টকিঅ' অলিম্পিকত যেনেকৈ ভাৰতে সুন্দৰ প্ৰদৰ্শনেৰে ইতিমধ্যে সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে সমান্তৰালকৈ অসমো পিছ পৰি নাথাকিল আৰু তেনে পৰিপ্ৰেক্ষিতখন কিন্তু সমগ্ৰ দেশৰ লগতে অসমত কিন্তু এক ক্ৰীড়াৰ পৰিৱেশ সৃষ্টি হৈছে আৰু মই দেখুৱাইছোঁ এক বিশেষ পৰিৱেশ বিশেষকৈ ভাৰতীয় সেনা আৰু অসম পুলিচত তেওঁলোকে নিয়োজিত হ'বৰ কাৰণে যিসকল দৰঙৰ নিবনুৱা শিক্ষিত নিবনুৱা যুৱক যুৱতী আছে এপসায়েক ধৰি তেওঁলোকে এই প্ৰশিক্ষণ গ্ৰহণ কৰি আছে দৰঙৰ বানেইকুছিৰ আই মাতৃ সেৱা সংঘৰ প্ৰাংগণত আৰু এটা বেচৰকাৰী সংস্থা স্নেহময় নামৰ অনুষ্ঠানটোৰ জৰিয়তে প্ৰায় তিনি শতাধিক যুৱক যুৱতীক এইধৰণে তেওঁলোকে প্ৰশিক্ষণ প্ৰদান কৰি বিশেষভাৱে সামৰিক বিভাগৰ চাকৰি বা অসম পুলিচৰ কাৰণে তেওঁলোকক সাজু কৰি তুলিছে এইধৰণে মই দেখুৱাইছোঁ সহযোগী লোকেশ্বৰ নাথক অনুৰোধ জনাইছোঁ যুৱক যুৱতীসকলে এইধৰণে পৰীক্ষণত ব্যস্ত এই পৰীক্ষণৰ লগত জড়িত থাকি ছাত্ৰ ছাত্ৰীৰ উৎসাহ কেনেকুৱা দেখিছে হয় আমাৰ এইখিনিত যথেষ্ট পাৰদৰ্শিতা থকা ল'ৰা ছোৱালী আছে যিয়ে ক্ৰীড়াৰ লগত জড়িত আৰু তেওঁলোকৰ বহুতখিনি টেলেণ্ট আছে তেওঁলোকে সেই টেলেণ্টখিনি বাঢ়ি অহা নাছিল তেওঁলোকে একদম প্ৰপাৰ ট্ৰেইনিং পোৱা নাছিল তেওঁলোকে নাচি নাজানিছিল যে কেনেকৈ দৌৰিব লাগে বা কেনেকৈ তাক ইম্প্ৰুভ কৰিব পাৰি আৰু তেওঁলোকে বহুত আগ্ৰহী শিকিবৰ কাৰণে আৰু শিকাই মই যথেষ্ট সুখী হৈছোঁ তেওঁলোকক মই হয় নিশ্চয়কৈ এটা সম্ভাৱনা আছে এইসকল যুৱক যুৱতীক লৈ তেখেতসকলৰ সপোন দেখিছে আৰু যুৱক যুৱতীসকলেও চাকৰিৰ কাৰণে তেওঁলোকে যি পদ্ধতিগতভাৱে আগবাঢ়ি আগবাঢ়িব লাগে বিশেষকৈ অসম পুলিচ অসম আৰক্ষী বিভাগ অথবা যি ভাৰতীয় সেনাৰ যি চাকৰি আছে তেওঁলোকে নিয়োজিত হ'বৰ কাৰণে নিজকে আত্মনিয়োগ কৰিবৰ কাৰণে এই ধৰণে প্ৰচেষ্টা আগবঢ়াই আহিছে মই দেখুৱাইছোঁ সমান্তৰালকৈ যুৱকসকলৰ সমান্তৰালকৈ যিসকল যুৱতী আছে যুৱতীসকলেও এই ধৰণে কিন্তু আগবাঢ়ি আহিছে স্নেহময় নামৰ যিটো বেচৰকাৰী সংস্থা ইতিমধ্যে বিভিন্ন ঠাইত তেওঁলোকে সামাজিক কাম কাজ কৰি অহাৰ উপৰিও ব্যতিক্ৰমী পদক্ষেপ গ্ৰহণ কৰিছে বিশেষকৈ ছাত্ৰ নেতাও আছে তেখেতসকলৰ পদক্ষেপতে এই ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিছে মই আপোনাৰ পৰা পোনে পোনে জানিব খুজিম কি ক'ব আপোনালোকৰ যি এই পোশাক জোৰা এই প্ৰচেষ্টা কি ক'বা এই উৎসাহ কেনেকুৱা আমাৰ খুবেই উৎসাহজনক আমাৰ দৰং জিলাত যুৱক যুৱক যুৱতীসকলৰ নিশ্চিত নিয়োগৰ কাৰণে আমি এই ব্যৱস্থা কৰিছোঁ আৰু আমি সম্পূৰ্ণ আশাবাদী আমাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট ইয়াতে নিয়োগ নিশ্চিত হ'ব প্ৰশিক্ষণৰ আজি সমাপ্তিৰ দিনা এটাই আশা কৰিছোঁ যে আমাৰ ইয়াত যিখিনি পৰীক্ষাৰ্থী ইয়াত প্ৰশিক্ষণ গ্ৰহণ কৰিছিল তেওঁলোকৰ প্ৰায় এশ শতাংশই তেওঁলোকৰ নিয়োগত নিশ্চিত হ'ব কাৰণ আমি ইয়াত পৰীক্ষা পদ্ধতিও যি যেনেকুৱা ধৰণৰ তেওঁলোকে তাত হয় তেনেকুৱা ধৰণে আমি পৰীক্ষা পদ্ধতিও ইয়াত ব্যৱস্থা গ্ৰহণ কৰিছোঁ ল'ৰা ছোৱালীবিলাকক আমি দুদিনকৈ পৰীক্ষা লৈছোঁ ইয়াৰ লগতে যি শাৰীৰিক অনুশীলন তেওঁলোকৰ পোন্ধৰ দিনীয়া শাৰীৰিক অনুশীলন হৈছে আৰু আমি ইয়াত ট্ৰেক বনাই তেতিয়া সেই ট্ৰেকৰ হিচাপত আমি তেওঁলোকক দৌৰাইছোঁ সম্পূৰ্ণ সম্পূৰ্ণ ধৰণে সাজু সম্পূৰ্ণ ধৰণে আমি গোটেইখিনি ল'ৰা ছোৱালীক আমি সাজু কৰি তোলা হৈছে হয় যি সামৰিক বিভাগৰ চাকৰি আছে বিশেষকৈ অসম আৰক্ষী বিভাগ আৰু ভাৰতীয় সেনা সকলো ধৰণৰ পদ্ধতিগতভাৱে তেওঁলোকে প্ৰশিক্ষণ প্ৰদান কৰিছে মই পৰীক্ষাৰ্থীসকল আছে যিসকলে ইয়াৰ প্ৰশিক্ষণ গ্ৰহণ কৰিছে মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম অকণমান কথা পাতিব পাৰোঁ নেকি কি ক'বা তেওঁলোকে এই দীৰ্ঘদিনীয়া প্ৰশিক্ষণটো গ্ৰহণ কৰিলে কেনেকুৱা লাগিল আৰু ইয়াৰ পৰা কি শিকিব পাৰিলে হয় নমস্কাৰ পোনপ্ৰথমে মই স্নেহ মই এন জি অ'টোক ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ তেওঁ আৰু তাতে যিবোৰ কাৰ্যকৰ্তা জড়িত হৈ আছে তেওঁলোকক বিশেষকৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ তেওঁলোকৰ আজি আমি এইখিনিত উপনীত হৈছোঁ তেওঁলোকে এইটো বহুত ভাল সুবিধা দিছে মানে আমাৰ ছাত্ৰ ছাত্ৰীসকলক কাৰণ আমাৰ এতিয়া শৰীৰ চৰ্চাটো বৰ্তমান নোহোৱাই হৈ গৈছে তাৰপিছত এতিয়া সকলো ওলাই আহিছে মানে কিছুমান যদিও আছিলে মানে ইজনে সিজনক দেখি উলিয়াই হৈছে বহুতখিনি আমি ইয়াৰ পৰা অৰ্জন কৰিব পাৰিছোঁ আগতে বহুতখিনি মানে এই যে সপোন এটা আছে সেৱা কৰিবলৈ আগবাঢ়ি যাবা এইটো সপোন মোৰ মোৰ কথা সুধিব গ'লে মইতো সৰু নিশ্চয়কৈ এয়া সৰু কালিৰ পৰা তেওঁলোকে এটা সপোন লৈ আহ দৌৰিছে সপোনৰ পিছে পিছে দৌৰিছে সকলোৰে মনত ইচ্ছা হেঁপাহ তেওঁলোকে প্ৰশাসনিক বিষয়ে হব বা তেওঁলোকে প্ৰশাসনত জড়িত হব কি কোৱা সৰুৰ পৰাই আছিল সপোন আৰু ইয়াতে আহি বহুতখিনি উপনীত হ'ব পাৰিছোঁ আৰু আগবাঢ়ি যাব বিচাৰোঁ নিশ্চয়কৈ তেওঁলোকে নিশ্চয় আগবাঢ়ি যাব আৰু সমান্তৰালকৈ যুৱকসকলো আছে পৰীক্ষাখন গ্ৰহণ কৰা তেখেতসকলৰ পৰা কথা পাতিম মই অকণমান আপোনাৰ পৰা কথা পাতিব বিচাৰিম অসুবিধা হ'ব নেকি কি ক'ব আপোনালোকে এই পৰীক্ষণ গ্ৰহণ কৰি কি শিকিব পাৰিছে বা যি এই আইডিয়া হৈছে নেকি কি ক'ব হয় যিহেতু সৰুৰে পৰা আমাৰ দেশ মাতৃৰ হকে কাম কৰাৰ ইচ্ছা আছিলে সেই হকে আমি এছাম পুলিচৰ মানে এইবাৰ এক লাখ পৰ্ড ওলাইছে তাৰ বাবে আমি এপ্লাই কৰিম বুলি ভাবিছোঁ আৰু এছাম পুলিচ হ'বৰ কাৰণে ইচ্ছুক মন আছে তো এই ব্ৰহ্মপুৰত স্নেহ মই এন জি অ' যিখিনি আমাক সুবিধা কৰি দিলে এই প্ৰশিক্ষণ দিলে মানে আমি আগত যিখিনি মানে হেৰি কৰিছিলোঁ তাতকৈ ইয়াৰ পৰা বহুতখিনি মানে শুদ্ধ হৈছে শুদ্ধ হৈছে আৰু আমাৰ যিখিনি ভুল আছিলে সেইখিনি ইয়াত ধুনীয়াকৈ ট্ৰেইনিং দি শিকাই দিছে তো বহুতখিনি আমি উপকৃত হৈছোঁ জ্ঞাপন কৰিছোঁ তেওঁলোকে এই সুযোগটো দিয়াৰ বাবে আৰু নিশ্চয় নিশ্চয়কৈ যিগৰাকী যিটো বেচৰকাৰী সংস্থা আছে সময় তেওঁলোকক শলাগ ল'বই লাগিব মোৰ সৈতে এগৰাকী আৰক্ষী বিষয়া উপস্থিত হৈছে এই মুহূৰ্তত পাথৰিশ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মহেন্দ্ৰ শৰ্মা মই তেখেতৰ সৈতে এবাৰ কথা পাতিবৰ কাৰণে চেষ্টা কৰিম আৰক্ষী বিষয়া হিচাপে এইসকল যুৱক যুৱতীৰ সপোন আছে যে অসম আৰক্ষীত নিয়োজিত হ'ব কি ক'ব এওঁলোকৰ আপুনি কি উৎসাহ জনাব তেতিয়াই দেখিছোঁ তেওঁলোকৰ যিটো মানে এটা আগ্ৰহ আগ্ৰহটোকো ভাল আগ্ৰহ দেখিছোঁ আৰু ইয়াত বেছি সংখ্যক ল'ৰা ছোৱালী ইয়াত মই অসম আৰক্ষীত সম্ভাৱনা এছ আই আৰু কনষ্টেবলত বহুত সম্ভাৱনা যেন দেখিছোঁ কাৰণ নিশ্চয়কৈ বহুত সম্ভাৱনা আছে এইসকল ছাত্ৰ ছাত্ৰীৰ বহু সম্ভাৱনা আছে যিসকল ছাত্ৰ ছাত্ৰীয়ে অসম আৰক্ষীত বিশেষকৈ নিয়োজিত হ'বৰ কাৰণে এই পৰীক্ষণৰ পৰা তেওঁলোকৰ বাট মুকলি হ'ব